আহকচোন আজি আমাৰ অসমত পোৱা কেইবিধমান আপুৰুগীয়া চৰাইৰ বিষয়ে জানো। ৰজা শগুন। ই এক মধ্যমীয়া আকাৰৰ শগুনৰ প্ৰজাতি। ৰজা শগুন পূৰ্বতে ভাৰত আৰু দক্ষিণ পূব এছিয়াত বহুলভাৱে বিস্তৃত আছিল যদিও বৰ্তমান এই চৰাইবিধ বিলুপ্তিৰ পথত। 2007 চনত IUCN-এ ইয়াক বিপদাপন্ন প্ৰজাতি বুলি ঘোষণা কৰিছিল। দেওহা। এই আপুৰুগীয়া তথা বিৰল প্ৰজাতিৰ হাঁহবিধক অসমৰ ৰাজ্যিক চৰাই ৰূপে স্বীকৃতি দিয়া হৈছে। হাঁহবিধৰ বিকট মাতৰ বাবে অসমীয়াত ইয়াক দেওহা বুলি জনা যায়। ভাৰতৰ বৰ্তমান দেওহা কেৱল অসম আৰু অৰুণাচলতহে পোৱা যায়। বৰ্তমান এই প্ৰজাতিবিধ IUCN-ৰ ৰঙা তালিকাত বিপদাপন্ন গোটত অন্তৰ্ভুক্ত কৰা হৈছে। বৰহৰালি। বৰহৰালি এবিধ স্থানীয় হাঁহৰ প্ৰজাতি চৰাই। বৰহৰালি ঠোঁট দীঘল আৰু মুগা বৰণৰ মূৰ আৰু ডেউকাৰ গা মুগা বৰণৰ হয়। ই বিশেষকৈ ধাননি পথাৰত বাঁহ সাজে। হাড়গিলা। হাড়গিলা বগলীজাতীয় এবিধ বৃহৎ চৰাই। ই সৰ্বভক্ষিক চৰাইৰ প্ৰজাতি। এই চৰাইবোৰ প্ৰায়ভাগ জাবৰৰ দমত দেখিবলৈ পোৱা যায়। জলাশয়সমূহ শুকাই যোৱাৰ ফলত বাঁহ সজা আৰু বিচৰণৰ স্থানৰ অভাৱত তথা প্ৰদূষণ আদিৰ প্ৰভাৱত হাড়গিলা সংখ্যা বিপদজনকভাৱে হ্ৰাস পাই আহিছে। বৰ্তমান IUCN-ৰ ৰঙা তালিকাত ইয়াক বিপদাপন্ন বুলি আখ্যা দিয়া হৈছে। আহক আমি সকলোৱে অসমৰ এই আপুৰুগীয়া চৰাইসমূহ সংৰক্ষণ কৰি অসমৰ জৈৱ বৈচিত্ৰ্যৰ প্ৰতি অহা ভাবুকি নিৰ্মূল কৰোঁ।